নমস্কাৰ মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক নিশ্চয় ভালে আছে বেছিভাগ মানুহে মিঠা খাবলৈ ভাল পায় কিন্তু আজিকালি স্বাস্থ্য সচেতন প্ৰায়বিলাক ব্যক্তিয়ে চেনি খাবলৈ নিবিচাৰে বা খাবলৈ ভয় কৰে কাৰণ সকলোৱে জানে যে চেনিত মাত্ৰ কেলৰিহে থাকে কোনো পুষ্টিগুণ নাথাকে বৰঞ্চ কিছুমান অপকাৰিতাহে থাকে তেন্তে মিঠা খাবলৈ মন গলে চেনিৰ সলনি আমি কি খাব পাৰো চেনিৰ সলনি খাব পৰা প্ৰাকৃতিক মিঠাৰ উৎস বহুত আছে তাৰ ভিতৰত এবিধ পুষ্টিকৰ ফল হৈছে খেজুৰ দিনে 2টা বা 3টা যদি খেজুৰ খোৱা যায় তেতিয়া কিছুমান ভাবিব নোৱাৰা উপকাৰিতা আমি লাভ কৰোঁ এই উপকাৰিতাসমূহ কি কি জনাৰ আগতে সকলোৱে ইয়াৰ পুষ্টিগুণৰ বিষয়ে জনাটো অতি দৰকাৰী খেজুৰক কিয় নিউট্ৰিচনেল পাৱাৰ হাউস বা শক্তিৰ অফুৰন্ত ভাণ্ডাৰ বুলি কোৱা হয় খেজুৰত আছে প্ৰচুৰ পৰিমাণে কেলৰি বা শক্তি যাৰ মুখ্য উৎস হৈছে গ্লুকোজ আৰু ফ্ৰুক্টোজ সেই কাৰণে খেজুৰ খালে আমি তৎক্ষণাত ইনষ্টেন্ট এনাৰ্জি পাওঁ আৰু আমাৰ দেহৰ ভাগৰুৱা ভাৱ নাইকিয়া হয় খেজুৰক এটা নেচাৰেল মাল্টিভিটামিনৰ লগত তুলনা কৰিব পাৰি কিন্তু কিয় খেজুৰত আছে দুটা বিশেষ ভিটামিন বি কমপ্লেক্স আৰু ভিটামিন কে খেজুৰত আছে প্ৰয়োজনীয় কেইটামান খনিজ পদাৰ্থ কেলছিয়াম আইৰন জিংক পটাছিয়াম মেগনেছিয়াম আৰু মেংগানিজ খেজুৰত আছে কেৰটিনয়েড আৰু ফিনলিক কম্পাউণ্ড নামৰ দুটা বিশেষ ধৰণৰ এন্টিঅক্সিডেন্ট যাৰ কাৰণে খেজুৰক এটা নেচাৰেল মাল্টিভিটামিনৰ লগত তুলনা কৰিব পাৰি আমাৰ স্বাস্থ্যৰ ক্ষেত্ৰত খেজুৰৰ ধনাত্মক বা পজিটিভ দিশ কোনকেইটা অন্য মিঠাৰ লগত তুলনা কৰিলে দেখা যায় যে খেজুৰ হৈছে ফেট ফ্ৰী অৰ্থাৎ খেজুৰত চৰ্বি নাথাকে খেজুৰত কোলেষ্ট্ৰলো নাথাকে আৰু খেজুৰ হৈছে গ্লুটেন ফ্ৰী গ্লুটেন হৈছে এক প্ৰকাৰৰ প্ৰটিন যি প্ৰটিন সকলো মানে হজম কৰিব নোৱাৰে কিন্তু খেজুৰত গ্লুটেন নামৰ এই বিশেষ প্ৰটিনটো নাথাকে যাৰ কাৰণে সকলো মানুহে খেজুৰ হজম কৰিব পাৰে আৰু খেজুৰত ফাইবাৰ বা আহৰ পৰিমাণটো বহুত বেছি থাকে আৰু এই ফাইবাৰ হৈছে বহু ৰোগৰ প্ৰতিষেধক কাৰ বাবে খেজুৰ বেছি উপকাৰী যিসকল ব্যক্তিৰ শৰীৰ খুব দুৰ্বল হয় যিসকল ব্যক্তিয়ে খুব ভাগৰুৱা অনুভৱ কৰে তেওঁলোকে দিনে 2টা বা 3টা খেজুৰ খোৱাৰ অভ্যাস কৰিলে যথেষ্ট উপকৃত হয় কাৰণ খেজুৰত কেলৰি বা শক্তিৰ পৰিমাণ বেছি থাকে যিয়ে দুৰ্বল ভাগৰুৱা শৰীৰত যথেষ্ট শক্তিৰ যোগান ধৰে আৰু খেজুৰত ভিটামিন এন্টিঅক্সিডেন্ট আৰু খনিজ পদাৰ্থ আছে যিয়ে পুষ্টিৰ যোগান ধৰে বা নিউট্ৰিচন দিয়ে আৰু দেহৰ ডেফিচিয়েন্সিবিলাক দূৰ কৰে আইৰন ডেফিচিয়েন্সি এনিমিয়া অৰ্থাৎ আইৰণৰ অভাৱত যিসকল ব্যক্তিৰ এনিমিয়া বা ৰক্তহীনতা হয় তেওঁলোকৰ কাৰণে খেজুৰ হৈছে এবিধ উত্তম খাদ্য কাৰণ খেজুৰত প্ৰচুৰ পৰিমাণে আইৰন থাকে কিশোৰী যুৱতী আৰু মহিলাসকলৰ কাৰণে খেজুৰ বিশেষভাৱে উপকাৰী কাৰণ তেওঁলোকৰে এই ৰক্তহীনতা বা এনিমিয়াৰ সমস্যাটো বেছি থাকে গেছ এচিডিটি কোষ্ঠকাঠিন্য আদি পেটৰ সমস্যাত যদি ভুগি আছে তেন্তে দিনে 2টা বা 3টা খেজুৰ খাওক কাৰণ খেজুৰ হৈছে স্বভাৱত শীতল আৰু খেজুৰে এচিড নিউট্ৰেল কৰে বা প্ৰশমিত কৰে যাৰ কাৰণে গেছ এচিডিটি আদি সমস্যা সহজতে নহয় বা হ'লেও যথেষ্ট আৰাম পোৱা যায় আৰু খেজুৰত থকা ফাইবাৰে পেট চাফা কৰে যাৰ কাৰণে কনষ্টিপেশ্যন বা পাইলছৰ সমস্যাটোত যথেষ্টখিনি সুফল পোৱা যায় শকত হ'ব খোজে যদি খেজুৰ আৰু গাখীৰ একেলগে নিয়মীয়াকৈ খাওঁ কাৰণ ওয়েট গেইন কৰিবলৈ হ'লে বা শকত হ'বলৈ হ'লে হাই কেলৰি ডায়েটৰ দৰকাৰ হয় আৰু খেজুৰত আছে যথেষ্ট পৰিমাণে কেলৰি কিন্তু ইয়াৰ লগতে ৰেগুলাৰ এক্সাৰচাইজ আৰু অন্য ভাল খাদ্য খোৱাটো গুৰুত্ব দিব লাগিব তেতিয়াহে ভাল ৰিজাল্ট পাব বন বা হাড় মজবুত কৰিব খোজে যদি দিনে 2টা বা 3টা খেজুৰ খোৱাৰ অভ্যাস কৰিব পাৰে কাৰণ খেজুৰত আছে কেলছিয়াম মেগনেছিয়াম ফছফৰাছ পটাছিয়াম আদি খনিজ পদাৰ্থ যিয়ে হাড়ৰ গঠন মজবুত কৰে বিশেষকৈ 40 বছৰমান বয়সৰ পৰাই মহিলাসকলে নিয়মীয়াকৈ খেজুৰ খাব পাৰে কাৰণ সেইটো সময়ত হাড়ৰ ঘনত্ব বা বন ডেন্সিটি কমি যায় যাৰ কাৰণে মহিলাসকল কেতিয়াবা অষ্টিওপৰচিছৰ দৰে সমস্যাটো ভুগিব লগা হয় গতিকে নিয়মীয়াকৈ খেজুৰ খালে তেওঁলোক যথেষ্ট পৰিমাণে উপকৃত হয় হৃদযন্ত্ৰ বা হাৰ্টৰ বাবে খেজুৰ কিমান উপকাৰী খেজুৰত চৰ্বি বা ফেট নাথাকে খেজুৰত কোলেষ্ট্ৰল নাথাকে আৰু খেজুৰত থকা পটাছিয়ামে আমাৰ ব্লাড প্ৰেছাৰ বা ৰক্তচাপটো নিয়ন্ত্ৰণ কৰি ৰাখে আৰু খেজুৰত থকা এন্টিঅক্সিডেন্ট আৰু ফাইবাৰে অপকাৰী এলডিএল নামৰ কোলেষ্ট্ৰলটো নিয়ন্ত্ৰণ কৰি ৰাখে যাৰ কাৰণে হাৰ্ট এটেক ষ্ট্ৰোক আদি হোৱাৰ সম্ভাৱনাও বহুতখিনি কমি থাকে গতিকে হাৰ্টৰ কাৰণে খেজুৰ হৈছে এবিধ উপকাৰী ফল খেজুৰে সেক্সুৱেল ষ্ট্ৰেংথ বা যৌন ক্ষমতা প্ৰাকৃতিকভাৱে বৃদ্ধি কৰে বিশেষকৈ খেজুৰ খালে পুৰুষসকলৰ যৌন দুৰ্বলতা বা সেক্সুৱেল উইকনেছ দূৰ হয় স্কিন আৰু চুলিৰ বাবে খেজুৰ কিমান উপকাৰী খেজুৰ খালে আমাৰ স্কিনৰ কোলাজেন উৎপাদন বৃদ্ধি হয় আৰু এই কোলাজেনে আমাৰ স্কিনখন টাইট কৰি ৰাখে খুতুৰা পৰিবলৈ নিদিয়ে আৰু খেজুৰত থকা এন্টিঅক্সিডেন্টে বিভিন্ন ফ্ৰী ৰেডিকেলৰ ক্ষতিকাৰক প্ৰভাৱৰ পৰা স্কিনখন বচাই ৰাখে আৰু খেজুৰৰ এন্টি ইনফ্লেমেটৰী গুণ থকাৰ কাৰণে খেজুৰ আমাৰ স্কিনৰ বাবে আটাইতকৈ উপকাৰী ফল
চুলিৰ গ্ৰোথৰ বাবে প্ৰয়োজন হোৱা প্ৰায়বিলাক পুষ্টিকৰ উপাদানেই খেজুৰত পোৱা যায় আৰু খেজুৰে ৰক্তহীনতা দূৰ কৰে। ৰক্তহীনতাৰ বাবেও কেতিয়াবা আমাৰ চুলি সৰা সমস্যাটো বৃদ্ধি হয়। গতিকে খেজুৰ খালে চুলিৰ গ্ৰোথ ভাল হোৱাৰ উপৰিও চুলিৰ কেইবাটাও সমস্যা ভাল হয়। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে খেজুৰ পাচনতন্ত্ৰৰ বিভিন্ন ৰোগ আৰু স্নায়ুতন্ত্ৰৰ বিভিন্ন ৰোগত উপকাৰী, কাৰণ খেজুৰ হৈছে বাত পিত্ত শামক। আৰু খেজুৰ যিসকলৰ নাৰ্ভৰ সমস্যা আছে তেওঁলোকৰ কাৰণে উপকাৰী। বিশেষকৈ sciatica নামৰ যিটো বেমাৰ আছে সেই বেমাৰত ভোগা লোকৰ কাৰণে খেজুৰ উপকাৰী। খেজুৰ খাওঁতে ল'বলগীয়া সাৱধানতাসমূহ কি কি? যিসকল ব্যক্তি প্ৰয়োজনতকৈ বেছি শকত তেওঁলোকে খেজুৰ বেছি মাত্ৰাত খাব নালাগে, কাৰণ খেজুৰে ৱেইট বঢ়োৱাত সহায় কৰে, কাৰণ খেজুৰত কেলৰি বা শক্তিৰ পৰিমাণটো বেছি থাকে। যিসকল ব্যক্তি ডায়েবেটিছ ৰোগত ভুগি আছে তেওঁলোকে সদায় খেজুৰ খোৱা অনুচিত, কাৰণ খেজুৰত কেলৰিৰ পৰিমাণটো বেছি থাকে। অৱশ্যে মাজে সময়ে 2-এটা খেজুৰ খালে একো অপকাৰ নহয়। আৰু যিসকল ব্যক্তিয়ে ক্ৰনিক কিডনি বেমাৰত ভুগি আছে বা ক্ৰনিক ৰিনেল ডিজিজত ভুগি আছে তেওঁলোকে খেজুৰৰ দৰে শুকান ফলবোৰ পৰাপক্ষত খাব নালাগে, কাৰণ খেজুৰৰ দৰে শুকান ফলবিলাকত কিছুমান এনেকুৱা খনিজ পদাৰ্থ আছে যিয়ে কিডনিৰ ফাংচন বেয়া কৰাৰ সম্ভাৱনা থাকে। গতিকে ভাল হ'লেও আমি কি বেমাৰত কিটো বস্তু ভাল কিটো বস্তু বেয়া সেই কথাবিলাক সকলোৱে জনাটো দৰকাৰ। যদি আজি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপী।